আমগুৰিত অভিনৱ প্ৰতিবাদ সাবুকধৰা জকাই খত্ৰ সংযোগী পথ নিৰ্মাণ সম্পূৰ্ণ নহুৱাত পুতলাৰ প্ৰতিবাদ ৰাইজৰ 1 কিলোমিটাৰ 200 মিটাৰ পথৰ আধা নিৰ্মাণ কৰি থোৱাত খুব প্ৰকাশ কৰি পুতলাৰ প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে আনকি পুতলাৰ জৰিয়তে সংবাদমেল সম্বোধন কৰি হিগ্ৰে পথটোৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ দাবী উত্থাপন কৰিছে ৰাইজে ৰাইজকল আমি জকাই খত্ৰ পুতল ভাওনার পুতলার পরিয়ালর সদস্য আমি স্বাধীনতা সংগ্রামত যুক্তিছিল ব্রিটিশ বিরোধী সংগ্রাম করেছিল কিন্তু আজি স্বাধীনতার পাছত দেশ স্বাধীন হওয়ার পাছতো রাবণ মহারাজে এ আন্দোলনের বিষয়ে সবিশেষ কব আপনার কইছো শুভেচ্ছা রাখিত জকাই সত্রের প্রতিষ্ঠাতা অন্নপূর্ণা তোমা সন্ত তারিখ জন্ম দিয়া পুতলা ভাওনার বয় রাবণে কইছো আর পুতলা ভাওনা পরিয়ালটোয়ে ব্রিটিশ বিরোধী সংগ্রামত অংশগ্রহণ করেছিল সংগ্রাম করেছিল ধর্মীয় অনুষ্ঠানবোর এনেকে ধ্বংস হয়ে গেলে আমার কৃষ্টি সংস্কৃতিবর কি হব বার মন্ত্রটা জকাই সত্ৰলৈ যোৱা এই পথটোৰ কাৰণে প্ৰতিবাদত নামিবলগীয়া হৈছে এই পথছোৱাৰ কাম অৰ্ধনিৰ্মিত হৈছে এই তিনিআলিৰ পৰা জকাই সত্ৰলৈ যোৱা পথছোৱাৰ 1 কিলোমিটাৰ ৰাস্তাৰ কাম কৰা হৈ গ'ল কিন্তু বাকী সত্ৰলৈ বাকী থকা 150 মিটাৰ ৰাস্তা কামটো কিন্তু এতিয়ালৈকে হোৱা নাই আৰু হোৱাৰ একো সম্ভাৱনাও আমি দেখা নাই সেইবাবে আমি সত্ৰৰ পুতলা ভাওনাৰ পৰিয়ালে আজি ৰাজপথত সংগ্ৰামত নামিবলৈ বাধ্য হৈছো প্ৰতিবাদত নামিবলৈ বাধ্য হৈছো